থ্ৰী, থ্ৰী প্লাছ ৰুট টু, থ্ৰী প্লাছ টু ৰুট টু, থ্ৰী প্লাছ থ্ৰী ৰুট টু। ইয়াত এ ওৱান হৈছে থ্ৰী, এ টু থ্ৰী প্লাছ ৰুট টু, এ থ্ৰী থ্ৰী প্লাছ টু ৰুট টু, আৰু এ ফ'ৰ হৈছে থ্ৰী প্লাছ থ্ৰী ৰুট টু। পোনপ্ৰথমতে এ টু মাইনাছ এ ওৱান, এ টু মাইনাছ এ ওৱান কৰিব লাগিব। এ টু মাইনাছ এ ওৱান কৰিব যাওঁতে ইয়াত লিখিব আমি থ্ৰী প্লাছ ৰুট টু মাইনাছ থ্ৰী। ইয়াত তিনি তিনি এইকেইটা কাট খাই গ'ল, থাকিলেগে ৰুট টু। এইবাৰ এ থ্ৰী মাইনাছ এ টু, এ থ্ৰী আছে থ্ৰী প্লাছ টু ৰুট টু, আৰু এ টুৰ মান আছে, এ টুৰ মান হৈছে থ্ৰী প্লাছ ৰুট টু। ইয়াক আমি ব্ৰেকেটটো ভাঙি ল'ব লাগে। ব্ৰেকেটটো ভাঙিব যাওঁতে থ্ৰী প্লাছ টু ৰুট টু মাইনাছ থ্ৰী মাইনাছ ৰুট টু, ইয়াৰ থ্ৰী থ্ৰী কটাকটি গ'ল। ইয়াত থাকিলেগে টু ৰুট টু মাইনাছ ৰুট টু। এতিয়া টু ৰুট টু মাইনাছ ৰুট টু ই কৰিবলৈ যাওঁতে হ'বগৈ ৰুট টু। ইয়াৰ পিছত এ ফ'ৰ মাইনাছ এ থ্ৰী, এ ফ'ৰ আছে থ্ৰী প্লাছ থ্ৰী ৰুট টু, আৰু এ থ্ৰী মান আছে থ্ৰী প্লাছ টু ৰুট টু ইজ ইকুৱেল থ্ৰী প্লাছ থ্ৰী ৰুট টু মাইনাছ থ্ৰী মাইনাছ টু ৰুট টু। ইয়াত হ'ল থ্ৰী থ্ৰী গ'ল, থ্ৰী থ্ৰী যোৱাৰ পিছত থাকিলে থ্ৰী ৰুট টু মাইনাছ টু ৰুট টু। থ্ৰী ৰুট টুৰ পৰা টু ৰুট টু মাইনাছ কৰি দিয়াৰ লগে লগে হ'বগৈ ৰুট টু, এইটো ৰুট টু। ইয়াত দেখা গ'ল এ টু মাইনাছ এ ওৱান ৰুট টু, এ থ্ৰী মাইনাছ এ টু ৰুট টু, আৰু এ ফ'ৰ মাইনাছ এ থ্ৰী ৰুট টু। গতিকে আমি লিখিম, যিহেতু আমি পালোঁ ইয়াত এ টু মাইনাছ এ ওৱান ইজ ইকুৱেল এ থ্ৰী মাইনাছ এ টু ইজ ইকুৱেল এ ফ'ৰ মাইনাছ এ থ্ৰী, যিহেতু গোটেইকেইটা সমান, গতিকে ইয়াত ই হৈছে ডি, ডি মান হৈছে ৰুট টু। যিহেতু আমি এনেদৰে পালোঁ ইয়াত ডি মান পাই গ'লোঁ ৰুট টু, গতিকে এই সংখ্যাবিলাক যিকেইটা দিয়া আছিলে এ ওৱান এ টু এ থ্ৰী এ ফ'ৰ এইকেইটা হৈছে, এইকেইটা সমান্তৰ প্ৰগতিত আছে, অৰ্থাৎ সমান্তৰ প্ৰগতি গঠন কৰি আছে। গতিকে প্ৰদত্ত তালিকাখন সমান্তৰ প্ৰগতিত আছে। সমান্তৰ প্ৰগতিত আছে, সমান্তৰ প্ৰগতিত থকাৰ বাবে আমি এতিয়া এ ফ'ৰলৈকে আছিলে এ ফাইভ উলিয়াবলৈ, এ ফাইভ হৈছে এ ফ'ৰ প্লাছ ডি, এ ফ'ৰ মান আছিলে থ্ৰী প্লাছ থ্ৰী ৰুট টু, আৰু ডি মান আছে ৰুট টু। ইয়াত থ্ৰী প্লাছ, ইয়াত থ্ৰী ৰুট টু আৰু ইয়াত ৰুট টু, থ্ৰী ৰুট টু প্লাছ ৰুট টু কৰি দিলে ই হ'ব ফ'ৰ ৰুট টু। ঠিক তেনেদৰে এ ছিক্স, এ ফাইভ প্লাছ ডি, এ ফাইভ হৈছে থ্ৰী প্লাছ ফ'ৰ ৰুট টু প্লাছ ৰুট টু, ই হ'ব থ্ৰী প্লাছ ফ'ৰ ইয়াত ওৱান মানে ফাইভ ৰুট টু। এ ছেভেন, এ ছেভেন ইজ ইকুৱেল এ ছিক্স প্লাছ ডি, এ ছিক্স হৈছে থ্ৰী প্লাছ ফাইভ ৰুট টু প্লাছ ৰুট টু মানে থ্ৰী প্লাছ ছিক্স ৰুট টু। এতেকে এ পিটো, এতেকে এ পিটো হৈছে থ্ৰী কমা থ্ৰী প্লাছ ৰুট টু কমা থ্ৰী প্লাছ টু ৰুট টু কমা থ্ৰী প্লাছ থ্ৰী ৰুট টু কমা থ্ৰী প্লাছ ফ'ৰ ৰুট টু কমা থ্ৰী প্লাছ ফাইভ ৰুট টু কমা থ্ৰী প্লাছ ছিক্স ৰুট টু ইত্যাদি ধৰণৰ।